কিংবদন্তি হল ভাৰতীয় ক্ৰিকেট দলৰ জাৰ্চি নম্বৰ 7। মহেন্দ্ৰ সিং ধোনীক বিশেষ সন্মান দিলে ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ বোৰ্ড তথা BCCI। BCCI আনুষ্ঠানিকভাৱে ঘোষণা কৰি কলে 7 নম্বৰ জাৰ্চি তথা মহেন্দ্ৰ সিং ধোনীক জনোৱা এই সন্মানৰ কথা। অৰ্থাৎ আৰু কোনো ক্ৰিকেটাৰৰ পিঠিত দেখা নাযাব জাৰ্চি নম্বৰ 7। বিশ্বজয়ী ক্ৰিকেটাৰ মহেন্দ্ৰ সিং ধোনীয়ে পৰিধান কৰিছিল 7 নম্বৰ জাৰ্চি। এতিয়াৰে পৰা 7 নম্বৰ জাৰ্চি চিৰকালৰ বাবে হৈ থাকিব মহেন্দ্ৰ সিং ধোনীৰ। মহেন্দ্ৰ সিং ধোনী ভাৰতৰ দুটাকৈ বিশ্বকাপ জয়ী দলৰ অধিনায়ক। ধোনীৰ নেতৃত্বতে ভাৰতে জয় কৰিছিল T20 আৰু এদিনীয়া বিশ্বকাপ। 2007 চনত T20 বিশ্বকাপ আৰু 2011ত এদিনীয়া বিশ্বকাপ জয় কৰিছিল ভাৰতে। 3 বছৰ পূৰ্বেই আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা ধোনীয়ে অৱসৰ ল'লে। ইয়াৰ পূৰ্বে BCCI শচীন তেণ্ডুলকাৰক দিছিল এই সন্মান। 10 নম্বৰ জাৰ্চি পৰিধান কৰি খেলপথাৰত নমা শচীন তেণ্ডুলকাৰৰ সেই জাৰ্চিটো কোনো ভাৰতীয় খেলুৱৈকে নিদিয়াৰ সিদ্ধান্তৰ কথা 2017 চনতে BCCI আনুষ্ঠানিকভাৱে ঘোষণা কৰিছিল। মহেন্দ্ৰ সিং ধোনীয়ে এতিয়াও IPL খেলি আছে। এইবাৰো ধোনীয়ে IPLত চেন্নাই ছুপাৰ কিংছক নেতৃত্ব দিব। IPLতো ধোনীৰ পিঠিত দেখা যাব 7 নম্বৰ জাৰ্চি। ধোনীয়ে IPL খেলি থকাৰ সময়তে BCCI এই সন্মানে এক কথাত জীৱন্ত কিংবদন্তিলৈ পৰিণত কৰিলে মহেন্দ্ৰ সিং ধোনীক। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইস্ট। কিংবদন্তি হল ভারতীয় ক্রিকেট দলের জার্সি নম্বর 7। মহেন্দ্র সিং ধোনীক বিশেষ সন্মান দিলে ভারতীয় ক্রিকেট নিয়ন্ত্রণ বোর্ড তথা BCCI। BCCI আনুষ্ঠানিকভাৱে ঘোষণা কৰি কলে 7 নম্বৰ জাৰ্চি তথা মহেন্দ্ৰ সিং ধোনীক জনোৱা এই সন্মানৰ কথা। অৰ্থাৎ আৰু কোনো ক্ৰিকেটাৰৰ পিঠিত দেখা নাযাব জাৰ্চি নম্বৰ 7। বিশ্বজয়ী ক্ৰিকেটাৰ মহেন্দ্ৰ সিং ধোনীয়ে পৰিধান কৰিছিল 7 নম্বৰ জাৰ্চি। এতিয়াৰে পৰা 7 নম্বৰ জাৰ্চি চিৰকালৰ বাবে হৈ থাকিব মহেন্দ্ৰ সিং ধোনীৰ। মহেন্দ্ৰ সিং ধোনী ভাৰতৰ দুটাকৈ বিশ্বকাপ জয়ী দলৰ অধিনায়ক। ধোনীৰ নেতৃত্বতে ভাৰতে জয় কৰিছিল T20 আৰু এদিনীয়া বিশ্বকাপ। 2007 চনত T20 বিশ্বকাপ আৰু 2011ত এদিনীয়া বিশ্বকাপ জয় কৰিছিল ভাৰতে। 3 বছৰ পূৰ্বেই আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা ধোনীয়ে অৱসৰ ল'লে। ইয়াৰ পূৰ্বে BCCI শচীন তেণ্ডুলকাৰক দিছিল এই সন্মান। 10 নম্বৰ জাৰ্চি পৰিধান কৰি খেলপথাৰত নমা শচীন তেণ্ডুলকাৰৰ সেই জাৰ্চিটো কোনো ভাৰতীয় খেলুৱৈকে নিদিয়াৰ সিদ্ধান্তৰ কথা 2017 চনতে BCCI আনুষ্ঠানিকভাৱে ঘোষণা কৰিছিল। মহেন্দ্ৰ সিং ধোনীয়ে এতিয়াও IPL খেলি আছে। এইবাৰো ধোনীয়ে IPLত চেন্নাই ছুপাৰ কিংছক নেতৃত্ব দিব। IPLতো ধোনীৰ পিঠিত দেখা যাব 7 নম্বৰ জাৰ্চি। ধোনীয়ে IPL খেলি থকাৰ সময়তে BCCI এই সন্মানে এক কথাত জীৱন্ত কিংবদন্তিলৈ পৰিণত কৰিলে মহেন্দ্ৰ সিং ধোনীক। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইস্ট।